প্ৰতীক হাজেলাক যেতিয়া NRCৰ পৰা বিদায় দিয়া হ'ল, তাৰ পিছৰ পৰাই আমি আশংকা কৰিছিলোঁ ৰাজ্য চৰকাৰখনৰ নিশ্চিতভাৱে কিবা না কিবা ষড়যন্ত্ৰ ইয়াত থাকিব পাৰে। যিজন মানুহক প্ৰতীক হাজেলাৰ ঠাইত বহুওৱা হ'ল, হিতেশদেৱ শৰ্মা ডাঙৰীয়া, তেখেতে ইয়াৰ আগতেই ছ'চিয়েল মিডিয়াৰ যোগেদি NRC সম্পৰ্কে বেয়া বেয়া কটু মন্তব্য প্ৰকাশ কৰিছিল। আমি ভাৰতীয় জাতীয় কংগ্ৰেছ দলে আৰু বিধায়ক হিচাপে আমি নিজেও RGI আৰু ৰাজ্য চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু গৃহমন্ত্ৰী ডাঙৰীয়াক এই বিষয়ে আমি লিখিতভাৱে আৰু মৌখিকভাৱে লগ কৰি আমি অৱগত কৰিছিলোঁ যে হিতেশদেৱ শৰ্মাৰ নিচিনা এজন সাম্প্ৰদায়িক ব্যক্তিক NRCৰ নিচিনা অতিকৈ জৰুৰী এক দায়িত্বত, জৰুৰী বিষয়বস্তুৰ ওপৰত দায়িত্বত তেওঁক দিব নালাগে। তেখেতসকলে দায়িত্ব দিলে। আমি মাননীয় সুপ্ৰীম কোৰ্টত এই বিষয়ে কেছ এটা ফাইল কৰিছোঁ, সুপ্ৰীম কোৰ্টক জনাইছোঁ, যিহেতু সুপ্ৰীম কোৰ্টে NRCৰ তত্বাৱধানত কৰি আছে। সুপ্ৰীম কোৰ্টেও নিৰ্দিষ্টভাৱে কোনো ধৰণৰ জাননী নিদিয়াকৈ তেওঁলোকে ক'লে ৰাজ্য চৰকাৰৰ পৰা তেওঁলোকে স্পষ্টীকৰণ বিচাৰিলে হিতেশদেৱ শৰ্মাৰ ওপৰত। এতিয়ালৈকে কোনো সিদ্ধান্ত মাননীয় সুপ্ৰীম কোৰ্টেও দিয়া নহ'ল। গতিকে আজি NRCৰ ক্ষেত্ৰত যিখিনি জটিলতা আহিছে, ৱেবছাইটৰ পৰা NRCৰ যিখিনি ডাটা নোহোৱা হৈছে, এইখিনিত প্ৰথমতে মই জগৰীয়া কৰিব বিচাৰোঁ হিতেশদেৱ শৰ্মা ডাঙৰীয়াক, কাৰণ তেওঁ আগৰ পৰাই NRC হোৱাটো বিচৰা নাছিল। আগৰ পৰাই তেখেতে NRCৰ ক্ষেত্ৰত কটু মন্তব্য কৰিছিল, NRCৰ বিভিন্ন প্ৰচেছৰ ওপৰত তেওঁ প্ৰশ্ন কৰিছিল, সদেশী মানুহ থকা অঞ্চলবিলাকত লাখ লাখ বিদেশী থকা বুলি তেওঁ কৈছিল। গতিকে তেনেকুৱা এজন মানুহৰ হাতত যেতিয়া গোটেই NRCৰ বাগজৰীডাল গ'ল, তাৰপিছত NRC কি হ'ব পাৰে আমি ইয়াতকৈ আৰু বেছি আশা কৰিব নোৱাৰোঁ। আশা কৰিম গৃহ বিভাগে, কেন্দ্ৰীয় চৰকাৰৰ গৃহ বিভাগে এটা সিদ্ধান্ত জনাইছে যে NRCৰ ডাটাসমূহ আছে। কিন্তু প্ৰশ্ন হ'ল, ডাটাসমূহ নোহোৱা কিয় হ'ল, ডাটাসমূহ কোনে নোহোৱা কৰিলে, এই বিষয়ে বিতং তদন্ত কৰিব লাগিব। বিধানসভা আহি আছে অহা 2 তাৰিখৰ পৰা, এই বিষয়ে নিশ্চিতভাৱে এই বিষয়ত আমি বিধানসভাত ৰাজ্য চৰকাৰৰ পৰা স্পষ্টভাৱে জানিব বিচাৰিম।